নমস্কার গাইজ, ওয়েলকাম টু মাই ইউটিউব চ্যানেল নিপন দাস ব্লগৰ অন্যতি নতুন ভিডিওলে আপোনালোক সকলোকে স্বাগতম জানাইছো। গাইজ, মই আজি কোন ধৰণৰ ব্লগ ভিডিও লৈ আপোনালোকৰ মাজলৈ অহা নাই। মই এটি আজি মোৰ লগত ঘটি যোৱা এটি কাহিনী আপোনালোকক শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। তো আপোনালোকে ভিডিওটো আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব বুলি আশা কৰিলোঁ। আশা কৰোঁ ভিডিঅ'টো চাই পেলাই নিশ্চয় ভাল পাব আৰু শেষত কমেণ্ট বক্সত কমেণ্ট এটা কৰি জনাব ভিডিঅ'টো। দেৰি নকৰোঁ, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মোৰ দিনৰ ৰাতি ঘটি যোৱা ঘটনা। মই তেতিয়া প্ৰায় দুটামান বাজিছে দিনত। মই এটিএমত গৈছিলোঁ, পইচা অলপ দৰকাৰ আছিল, পইচা উলিয়াব গৈছিলোঁ। ঠিক মই পইচা উলিয়াই এটিএমৰ বাহিৰ ওলাই আহিছোঁ, এনেতে বাহিৰত এজন বয়সস্থ মানুহ থিয় দি আছিল। মোক কৈছে, ভাইটি শুনাচোন এইফালে, মোৰ খুৰা কওক, মানুহজনে ক'লে মোক কেইটামান পইচা উলিয়াই দিব লাগিছিল, তুমি পাৰিবা নেকি? মই কৈছোঁ ঠিক আছে, দিম বাৰু। তাৰপিছত মই সুধিলোঁ কিমানমান উলিয়াব পইচা। মানুহজনে ক'লে ভাইটি 2000 টকা উলিয়াই দিলে হ'ব। মই কৈছোঁ ঠিক আছে। তাৰপিছত মই ক'লোঁ যে খুৰা, আপুনি বলক ভিতৰত, মই বাকীখিনি কাম কৰি দিম, আপুনি এতিয়া মোৰ পিন ক'ডটো মাৰি দিব, পইচাটো উলিয়াই দিম, বলক। তাৰপিছত মানুহজনে অলপৰ থাকি মোক ক'লে, ভাইটি মই সেই ৰুমটোত সোমাব, মোৰ অলপ মানে মোৰ গাটো বেয়া লাগে তাত সোমালে, যি ঠাণ্ডা এ চি দিয়াই থাকে ন, তো ঠাণ্ডা হৈ থাকে ৰুমটো, সেইকাৰণে মোক। তেতিয়া মই মানুহজনক ক'লোঁ, খুৰা আপুনি বলক, মোৰ এনেকুৱা ভাল নালাগিব পইচাটো উলিয়াবলৈ। তাৰপিছত মানুহজনে ক'লে, নাই ভাইটি, তোমাৰ ওপৰত বিশ্বাস আছে, তুমি লৈ যোৱা। তাৰপিছত মই ক'লোঁ, খুৰা আপুনি সকলো মানুহকে এনেকৈ বিশ্বাস নকৰিব, কোনোবা কেতিয়াবা আপোনাক ঠগি দিব, আপুনি 2000 উলিয়াব দিছে, বেছিকৈ পইচা উলিয়াই লৈ গুচি যাব, আপুনি গমেই নাপাব। কৈছে ভাইটি, মই সকলোকে বিশ্বাস কৰোঁ, মানে কি ময়ো তেনেকুৱা নহয় আৰু বেলেগেও মোৰ লগত তেনেকুৱা নকৰে বুলি মোৰ বিশ্বাস আছে। মই বোলো খুৰা আপুনি আজিকালি দিনকাল ভাল নহয়, এনেকৈ আপুনি নাভাবিলেও আপোনাক ঠগাই লৈ কোনোবা গুচি যাব। কৈছে মোৰ কষ্টৰ পইচা, কৈছে ঠগাই লৈ নি মই মানুহজনক টকাকেইটা উলিয়াই দি ক'লোঁ, খুৰা আপুনি, আপোনাক মই আকৌ এবাৰ কওঁ, আপুনি এনেকৈ জাকে তাকে বিশ্বাস নকৰিব, আজিকালি দিনকাল ভাল নহয়, চ' আপোনাক কোনোবাই ঠগাই লৈ গুচি যাব। কৈছে ভাইটি মোক ঠগাই নি কি কৰিব, মোৰ সেই দুখীয়া মানুহে কাম কৰি কৰি জমা কৰা পইচাকেইটা, সেইকেইটা নিনো, সেইকেইটা যদি নি কোনোবাই খাই পেলাই শান্তি পায়, পাওক দিয়া, মোৰনো কি আহি যায়। মোৰ এটা কথা বহুত হেৰি লাগিল, আজিও ইমান বিশ্বাসী, ইমান সহজ সৰল মানুহ আছে এই পৃথিৱীত, সঁচাই আজি মোৰ মানুহজনৰ ওপৰত বহুত একচুৱেলি শিকিব লাগে ন, তেখেতে ইমান বিশ্বাসত আৰু কেনেকৈ কিছুমানে তেনেকৈ ঠগাই লৈ গুচি যায়। তো সেইসকলক কৈছোঁ, প্লিজ আপোনালোকে এনেকুৱা মানুহৰ লগত এনেকুৱা কাম কেতিয়াও নকৰিব। তেখেতসকলে ইমান বিশ্বাস কৰে আৰু বিশ্বাসখিনি আপোনালোকে নিয়েছিল সৰু ভিডিঅ'টোত। ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো বাই বাই।